তিল দিন আছিল, একোৱে নাছিলে সঁচাকৈ। মিঠাতেলৰ বটলত পানী আনি খাইছিলোহি আমি। সেই দিনবিলাক মনত পৰিলে সঁচাকৈ বহুত কিবা বহুত মানে বহুত দুখ লাগে মনতে। আৰু জাগৰি নিশা পাৰ হয়, আৰু বিশেষকৈ বেছি বেয়া লাগে। আৰু জাগৰি নিশা পাৰ হয় আমাৰ তেনেকৈ চকু পানী টুকি টুকি পাৰ হৈ যায়। এতিয়া সেই দিনবিলাকৰ তুলনাত আজি আমাৰ বহুত বেছি ভাল, বহুতেই ভাল বুলি ক'ব লাগিব। নিজে কিবা এটা কৰিছোঁ, নিজে খাইছোঁ। কিন্তু এনেকুৱা নহয় যে কষ্ট নকৰিলে খাবলৈ পাব, সেইটো নহয়। মানুহৰ ধৈৰ্য লাগিব, ধৈৰ্য ধৰি ধৰি আজি আমি এইখিনি পৰ্যায় পালোঁ। কি এটা ব্ৰেড আনো আৰু দুইটাই সেয়াকে খাওঁ। আৰু তেনেকৈ বেলেগৰ ঘৰৰ পৰা মানে তেতিয়া আমাৰ নাছিল, জুপুৰি ঘৰতে থাকি থাকি দিনবিলাক যাব। সেই দিন দুদিনকে বুঢ়ীয়ে হৈছে, মুহূৰ্তবোৰ কথা মনত পৰিলে এতিয়া বহুত বেছি দুখন চিন কৰি খাই যাব, বেছি কষ্ট অনুভৱ কৰিব লাগে। আমাৰ হাতত পইচা নহৈছিল, এখন বেড কভাৰ কিনিবলৈ পইচা নাছিলে, আৰু শুবলৈ এখন বিচনা নাছিলে, ভঙা বিচনা এখনত বেছিকৈ খাইছা দিয়ে। মানে সেই দিনবিলাক মনত পৰিলে এতিয়া বহুত বেছি বেয়া লাগে, বহুত বেছি কষ্ট লাগে। তাৰপিছত যেতিয়া নিজে কষ্ট কৰি এটা এটাকৈ বস্তুখিনি লৈছোঁ, খবৰ আশা কৰোঁ সকলোৱে ভালেই, বৰ্তমান মোৰো ভালেই। বনাচী ব্লগৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ব্লগটো আৰম্ভ কৰিলোঁ, এইফালে এয়া মানে বেমচা কামত লাগি আছোঁ মই। আৰু ভাবিলোঁ কি কৰি আছোঁ তাৰে অকণমান ভিডিঅ' আপোনালোকৰ মাজলৈ এৰি দিওঁ। আৰু আপোনালোক যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে মোৰ ফেচবুক পেজখন বনশ্ৰী ব্লগ, সেই পেজখন আপোনালোকে ফ'ল' কৰি ল'ব। আৰু নতুন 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 ভিডিঅ'বিলাক পাবলৈ ন'টিফিকেশ্যনটো কল কৰি দিব, লগতে লাইক কৰিব, কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ কৰিব। আৰু বিশেষ নকওঁ, আপোনালোকৰ ওপৰতে আপোনালোকৰ মৰম আশীৰ্বাদত ইমানখিনি মানে ইমানখিনি আগবাঢ়ি আহিব পাৰিছোঁ। সেয়াই আৰু, আগলৈও যাতে এনেদৰে আগবাঢ়ি যোৱাত সহায় কৰে, আপোনালোকৰ মৰম আশীৰ্বাদ ইমানখিনি পোৱাৰ বাবে বহুত বহুত ধন্যবাদ সকলোকে। আৰু কামত ব্যস্ত অকণমান, ঘৰৰ কাম যিহেতু বুলি ক'ম, ভঙা জুপুৰি আৰু ঘৰ বুলি ক'ব নোৱাৰি, জুপুৰি বুলি ক'ব পাৰি। আৰু এনেকৈ মানে বেয়া ৰুচি আছে, এতিয়া ঘৰৰ কামত লাগি আছে। ঘৰৰ কাম মানে হাজবেণ্ডে অলপমান ঢুকা চুকা এইখিনি অলপমান খচি কৰি আজৰি কৰি থৈছে, ময়ো অলপমান মানে নিজে কৰি লৈছোঁ আৰু, গোটেইখিনি তেওঁ কৰি দিবলৈ সময় নহয়। তেওঁৰ কাম থাকে বাহিৰা বিজনেছ যিহেতু কৈছোঁ, আৰু মাছৰ বিজনেছ ক'ব লাগে, মানে নিজৰ কামখিনি ক'ব লগানো কি লাজ আৰু। যিটো কৰি খাওঁ, যিটো কাৰণে আমি আজি এইখিনি পৰ্যায় পাইছোঁহি, যিটো উপাৰ্জনত আমি চলি আছোঁ আমাৰ পৰিয়ালটো, সেইটো ক'বলৈনো কি হ'ল লাজ আৰু। এনেকৈ আমাৰ পৰিয়ালটো চলি আছে। আৰু ব'লক এতিয়া আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ, এনেকৈ আৰু লাগি আছোঁ নিজৰ কামখিনি নিজে নিজে ভাগে ভাগে। তাত এজন এইফালে মাছ ধৰিবলৈ মাতিলে এফালে এফালে যাবগৈ, সেইকাৰণে অকণমান মই মাটি মানে মিক্স কৰিবলৈ হৈছোঁ, অকলে নোৱাৰিছোঁ। সেইকেইটা আমাৰ ছাগলীকেইটা আৰু ডাৱৰীয়া বতৰ যিহেতু, সেইটো কাৰণে সিহঁতক ঘৰতে মানে এয়া চাপৰ খাবলৈ দিছোঁ। আৰু এটা মোৰ বহুত মৰমৰ হয় এইকেইটা, মানে মায়ে মোক মানে ইহঁতৰ মাকজনী মায়ে মানে মোক মৰমতে দিছিলে ঘৰৰ পৰা, চুটকীয়া বস্তু বুলি ক'ব লাগিব এতিয়া। আৰু সিহঁতৰ মাকজনী মানে চোৰে লৈ গুচি গ'ল, আৰু চোৰে লৈ গ'ল এতিয়া অকল মাইকীজনী আৰু এইফালে মতা এটা আছে, আৰু এটা খাচী এটা আছিলে, সেইটো মানে অকণমান ঘৰুৱা অসুবিধাৰ কাৰণে বিক্ৰী কৰি দিব লগা হ'ল, সেইটো কাৰণে বিক্ৰী কৰি দিলোঁ। তাৰপিছত এতিয়া অকল এই দুটাই আছেগৈ। আৰু ভাবিলোঁ আপোনালোকক অকণমান দেখাওঁ মই কি কৰি মানে কি কাম কৰি আছোঁ, কি কৰি আছোঁ ঘৰত। তেনেকৈ মানে ঘৰত এতিয়া বৰ্তমান কোনো নাই, সেয়েহে ভাবিলোঁ কি কৰিনো, বেগখনকে কম লৈছোঁ যিহেতু এইবোৰ বেৰবোৰ দিয়া হৈ আছে, এনেকৈ আছে মানে মোচা হোৱা নাই। আৰু দিন মচিম সেই দিন মচিমকৈ থাকোঁতে নহ'লে দেখিছোঁ বিহুৱে পাবহি আকৌ। আৰু এতিয়া যিহেতু ভাল নাই, আৰু এতিয়া বতাহ বৰষুণ লাহে লাহে আহিছে, সেই গতিকে অকণমান বেগো মচিলোঁ, নহ'লে বতাহ সোমাই আৰু ঘৰৰ অৱস্থা যিহে, নহ'লে আকৌ বৰষুণ মানে বতাহে ভাঙি লৈ যাব, কামৰ নমুনা মৰিয়াই এনেকৈ লাহে লাহে কৰি আছোঁ আৰু। কোনোবাই বেছি স্পীডত মচিব নোৱাৰি, কোনোবাই লাহে লাহে মচি আছোঁ এনেকৈ। ঘৰ বুলি বহুত বেছি একো নাই আৰু, একো তেনেকৈ একো কৰিব পৰা নাই। ভাবিছোঁ ঘৰখন ধুনীয়াকৈ অকণমান মানে এইবিলাক ভাঙি আৰু পিছত অকণমান বনোৱাৰ চেষ্টা এটা কৰিম যদিহে পাৰোঁ। আৰু বৰ্তমানতো এতিয়া এনেকৈ আছোঁ, সেইবিলাক
বেৰবিলাক মানে পচি গ'ল আকৌ, সেইকাৰণে নতুনকৈ দিব লগা হ'ল। আৰু যিহেতু মানে 2021 চনমানৰ হ'ব নেকি, মানে ইমানেই ডাঙৰ বতাহ ধুমুহা আহিছিলে, গোটেই ঘৰ চৰ ভাঙি দিছিলে। অকল মেইন ঘৰটো আছিলে আৰু, মেইন ঘৰ মানে আমাৰ অকল বাৰাণ্ডাৰ ৰুমে কেতিয়া। পাছত আপোনালোকক সম্পূৰ্ণ ঘৰটো দেখাম, বেছি বেছি হ'লক যদি পাৰোঁ ৰং চং দিব লাগিব ভাবিছোঁ আৰু। ভবা কথাটো সিদ্ধি নহয় কেতিয়াও, আমাৰ ভাবোঁ এটা হৈ যায় এটা, আৰু ভাবোঁ কৰিম এটা, আকৌ এটা, আকৌ হয় কিবা এটা, আৰু ভাবোঁ কিবা এটা কৰিম, তেতিয়া আকৌ বেমাৰ আহি হাজিৰ হৈ যায়, আৰু যিকেইটকা থাকে আকৌ সেইকেইটকা বেমাৰত যায়গৈ। এনেকুৱাই আৰু জীৱনটো চলি আছে। এতিয়া ঘৰত কোনো নাই আৰু, বোলে মই অকলে আছোঁ, সেইকাৰণে বেমাৰ চাইছোঁ। ছোৱালী স্কুল গ'ল, বাপেকো মানে মানুহজনো কামত ওলাই গৈছে, যিহেতু কাম কৰিব লাগিব আমাৰ, আৰু কাম নকৰিলে খাবলৈ অৱস্থা এনেকৈ খাব লগা হয়। তাৰপিছতে সেইখিনি এনেকৈ কামখিনি কৰি আছোঁ ঘৰত, তাকো মানুহৰ চকু লাগে, মানে সাধাৰণভাৱে জীয়াই আছোঁ যিহেতু। কিন্তু মাত্ৰ এখোজ আগুৱাই দিব বিচাৰোঁ, যাতে মুহূৰ্তবোৰ কথা মনত পৰিলে এতিয়া বহুত বেছি ভুখন চিৰিং কৰি যায়, মানে সকলো খাদ্য বহুত বেছি কষ্ট অনুভৱ কৰিব লাগে। এটা আঁঠুৱা কিনিবলৈ আমাৰ হাতত পইচা নাছিলে, এখন বেগ কভাৰ কিনিবলৈ পইচা নাছিলে, আৰু শুবলৈ এখন বিচনা নাছিলে, ভঙা বিচনা এখনত খাইছিলোঁ, সেই বিচনা দিয়ে মানে সেই দিনবিলাক মনত পৰিলে এতিয়া বহুত বেছি বেয়া লাগে, বহুত বেছি কষ্ট লাগে। তাৰপিছত যেতিয়া নিজে কষ্ট কৰি এটা এটাকৈ বস্তুখিনি লৈছোঁ, মনটো বহুত যায় আৰু, বহুত কিবা কিবি কৰিবলৈ মন যায়, কিন্তু নোৱাৰোঁ, পইচা পাতিৰ অভাৱ। আৰু বাকী এনেকৈ দিনবিলাক পাৰ হৈ আছে আৰু লাহে লাহে। আৰু সেই দুখ ভাল কাম এটা যেতিয়া কৰোঁ, সেই কামখিনি যদি উৎসাহ জগাব মানে যোগাব নোৱাৰে, বা ভাল কিবা এটা কৈ যদি আগুৱাই নিবলৈ চেষ্টা কৰিব নোৱাৰে, তেনেহ'লে সমালোচনা কৰাত কি প্ৰয়োজন, সব নহয় সপোন। তাৰপিছতে মোৰ মাৰ ঘৰৰ পৰা আন থ'বলৈ বিচনা, কাপোৰ থ'বলৈ আলনা, তেনেকৈ অকণমান সৰু সৰু বস্তু কেইপদমান মোক দিছিলে, তেনেকৈ আজি আমাৰ সংসাৰখন চলি আছে। আৰু ল'বলৈতো বহুত মন যায়, বহুত মন যায় বহুত কিবা কিবি কৰিবলৈ, কিন্তু মন গ'লেই জানো পাৰি নোৱাৰি। আৰু মনটো গ'লেও কিছুমান ক্ষেত্ৰত মনটো বান্ধি ৰাখিব লগা হয়, যিহেতু আমি এইবিলাক ল'ব নোৱাৰোঁ, সেনেকৈ মনটো মানে বান্ধি এনেকৈ ৰাখোঁ আৰু, আমি এইবিলাকৰ যোগ্য নহয় আচলতে, ল'বও নোৱাৰোঁ। আৰু মনটোতো ডাঙৰ, সদায় মনটো জানি জানি যায়, কোনোবাই কিবা কাপোৰ পিন্ধি যোৱা দেখিলে যে বহুত ধুনীয়া লাগিছে দেই, ধুনীয়া লাগিছে বুলি ক'বহে পাৰি, কিন্তু লোৱাটো সম্ভৱ হৈ নুঠে। ধৰক আমাৰ কাৰণে 5,000-6,000 টকা সেই কাপোৰযোৰে বহুত দামী, তাতকৈ বেছি দামী বিচাৰিবলৈ গ'লে নোৱাৰি ল'বলৈ। আৰু আগৰ দিনবিলাক বহুত কষ্টৰে পাৰ মানে পাৰ হৈ গ'ল, সেই কষ্টবিলাক মনত পৰিলে বহুত বেছি দুখ লাগে। হাজবেণ্ডৰ বহুত বেছি কষ্ট হৈছিলে, খালি এটাই ভাবিছিলোঁ মানে দুজনে একেলগে আগবাঢ়ি যোৱাৰ যিহেতু প্ৰতিশ্ৰুতি দিছিলোঁ, সেয়েহে বহুত কষ্টৰ মাজতে সেই দুখৰ সময়খিনিতো মই তেওঁক বহুত বেছি লগ দিছিলোঁ। এতিয়ালৈকে বাৰু সেইখিনি কৰোঁ যিমানখিনি পাৰোঁ, নোৱাৰাখিনিতো আৰু উপায় নাই, তেওঁ কৰিব লগা হয়, যিমানখিনি পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰোঁ। এনেকৈ জীৱনটো পাৰ হৈ গৈ আছে, বেয়া লাগে কিছুমান কথাখিনি মানুহৰ, যেতিয়া ভাল কাম এটা কৰিব কৰোঁ মানে সেই ভাল কামটোত উৎসাহ নিদিয়ে, কিন্তু সদায় ডাউন দিয়াত থাকে, আৰু মানে অমুকৰ ভিনিকা অমুকটো এনেকৈ কৰিছে, তামুকটো এনেকৈ কৰিছে, কিয় মানে এইবিলাক, মইতো কোনো বেয়া কাম কৰা নাই, ভিডিঅ' বনোৱাটো মোৰ কি বেয়া কাম হৈছে নেকি, বা মই কিবা বেয়া কৰিছোঁ নেকি, ভিডিঅ'টো মই মানে ঘৰত কি কৰোঁ কি নকৰোঁ সেইখিনিকে আপোনালোকৰ মাজত দাঙি ধৰিছোঁ, সেইখিনিয়ে আৰু মোৰ স্মৃতি হৈ কিছুমান এনেকৈ লৈ যাওঁ। এই কাহিনীবিলাকে জীৱনত বহুত বেছি দুখ পাৰ হৈ গৈছে মূৰৰ পৰা, এতিয়া মানে সৰু সুৰা দুখ কেতিয়াও মানে সেইবিলাক দুখ মূৰৰ পৰা দি পাৰ হৈ যায়, মানে লাপচা দুখ কেতিয়াও গাতেই নালাগে, এতিয়া ইমানখিনি দুখ মানে দুখৰ দিন পাৰ কৰি আহিলোঁ, এতিয়া সেইবিলাক আৰু মনত নাহে। এদিন দুদিনকৈ ছোৱালী ডাঙৰ হৈ যাব, সেইটো এটা চিন্তা, ঘৰ এখন ভালকৈ বনাব লাগে সেইটো চিন্তা, তাৰপিছতে আহি পৰিব ছোৱালীৰ বিয়া, আৰু বহুত কিবা কিবি কৰিব লগা আছে, কি কৰিব পাৰিম নাজানো আৰু, ভগৱানে ভগৱানৰ ওপৰত সকলো নহয় বাৰু, হ'লেও নিজে কৰিব লাগিব, তেতিয়াহে হ'ব, কিন্তু যিমান পাৰোঁ এনেকৈ আৰু। অকল জুপুৰি ঘৰতে থাকি থাকি দিনবিলাক যাব, এদিন দুদিনকৈ বুঢ়ীয়ে হৈছোঁ নি, আৰু ভালকৈ ঘৰ এখন পতাৰ সপোন পুহি ৰাখিছোঁ, বহুত ডাঙৰ সপোন সেইটো, মানে ঘৰখন পাতিব পাৰিলে আমাৰ বহুত বেছি দূৰ জানত হৈ যাব যেন অনুভৱটো হয়, কিন্তু এতিয়ালৈকে পৰা নাই আৰু, সেইটো সপোন কেতিয়া পূৰ হয় নাজানো। এনেকৈ মানে
থাকিব পৰাকৈ আৰু এনেকৈ ঘৰ এখন পাতি লৈছোঁ। কিবা হয় নাজানো, সময়ৰ সোঁতত কাক বা ক'লৈ লৈ যায়, হয়তো সপোনবোৰ আধাতে মৰহি যায় যদিও নাজানো। আজি হয়তো এনেকুৱা কথা কৈছোঁ, এদিন হয়তো সঁচাকৈ মৰিও যাব পাৰোঁ, যোৰ বস্তু তাতে পৰি থাকি যাব। যিহেতু মোৰ কাম আছে আৰু কাম মানেনো কি আৰু, এয়া বেৰখন মুচি সম্পূৰ্ণ যদি শেষ হয়। ইমানখিনি আগৰ দিনবিলাক মনত পৰিলে এতিয়া বহুত বেছি মনটো বেয়া লাগি যায় সঁচাকৈ। আৰু সেই দিনবিলাক অতীত অবিহনে ভৱিষ্যত কেতিয়াও সম্ভৱ নহয়, সেই গতিকে অতীতৰ সেই দিনবিলাকলৈ মনত পৰাটো স্বাভাৱিক কথা। আমাৰো বহুত বেছি মনত পৰে, মানে কষ্টৰ দিনবিলাক, দুখৰ দিনবিলাক কেতিয়াও পাহৰিব নোৱাৰি। যেনে ফলিয়া ভৰাবলৈ যায়, লোকৰ গাড়ীত যায়, ৰাতিপুৱা নোখোৱা নোপোৱাকৈ যায়, আৰু তেতিয়া মই কৰিব লগা কৰিছিলোঁ, তেতিয়া আছিলে 150 টকা হাজিৰা। আৰু দিনটো ৰাতিপুৱা নোখোৱাকৈ যায়, দিনটো ফলিয়া ভৰাই, আৰু দুপৰীয়া মানে সাজ খাই আৰু ৰাতি আকৌ নোখোৱাকৈ থাকিব লাগে। ৰাতি এটা ব্ৰেড আনো আৰু দুইটাই সেয়াকে খাওঁ। আৰু তেনেকৈ বেলেগৰ ঘৰৰ পৰা মানে তেতিয়া আমাৰ নাছিল যি নাছিল, একোৱেই নাছিলে সঁচাকৈ। মিঠাতেলৰ বটলত পানী আনি খাইছিলোঁহি আমি। সেই দিনবিলাক মনত পৰিলে সঁচাকৈ বহুত কিবা বহুত মানে বহুত দুখ লাগে মনতে। আৰু জাগৰি নিশা পাৰ হয়, আৰু বিশেষকৈ মতা মানুহে যেতিয়া দুখ পৰে বহুত বেছি বেয়া লাগে। আৰু জাগৰি নিশা পাৰ হয় আমাৰ, তেনেকৈ চব পানী টুকি টুকি পাৰ হৈ যায়। এতিয়া সেই দিনবিলাকৰ তুলনাত আজি আমাৰ বহুত বেছি ভাল, বহুতেই ভাল বুলি ক'ব লাগিব। নিজে কিবা এটা কৰিছোঁ, নিজে খাইছোঁ, কিন্তু এনেকুৱা নহয় যে কষ্ট নকৰিলে খাবলৈ পাব, সেইটো নহয়। মানুহৰ ধৈৰ্য লাগিব, ধৈৰ্য ধৰি ধৰি আজি আমি এইখিনি পৰ্যায় পালোঁ। এতিয়া বাঁহৰ বেৰখন মুচিব পৰা হৈছোঁ, নহ'লেতো এটা সময় ৰুমতে খোৱা, ৰুমতে হোৱা, আৰু বাহিৰতো এখন পাল আছিলে, সেই পালখনত অলপ ভাত বনাওঁ, ভাত বনাই নি আকৌ ভিতৰত মানে বাহিৰত ভাত বনাই ভিতৰলৈ নি খাওঁ। দুখন কাঁহী, দুটা বাতি আৰু দুটা গিলাচ, এটা ডাবৰ, তেনেকৈ আমাৰ জীৱনটো আৰম্ভ হৈছিলে। তাৰপিছত আৰু সৰু সৰুকৈ এটি দুটিকৈ বস্তু লৈ আজি এইখিনি সময়খিনি পাইছোঁহি আমি। তাৰপিছতে বহুত দুখ যন্ত্ৰণা পাৰ হৈ গ'ল, এনেকৈ বহুত দুখ মানে ভাবিব নোৱাৰা কিছুমান দুখ। সেই সময়খিনি কিন্তু কোনো কাৰো সঁহাৰি নাছিলে যে খাবলৈ পাইছেনে নাই, কিন্তু আজি যেতিয়া এখোজ আগুৱাই দিব বিচাৰিছোঁ তেতিয়া কিন্তু মানুহৰ চকু বহুত মানে সামগ্ৰীখিনিকে ব্লগ বনাই ইউটিউবত বহুত বেছি পইচা পায়। আচলতে সকলো সম্পৰ্কতে হওক, সকলো ব্যৱসায়তে হওক, লাভ লোকচানটো আগত নাহে, কামটো আগত কৰিব লাগিব, তাৰপিছতহে গম পোৱা যায় লাভ হ'ব নে লোকচান হ'ব। ঠিক তেনেকৈ ইউটিউবত ভিডিঅ' বনালোঁ বুলিয়ে যে ধনহে পাব তেনেকুৱা কোনো কথা নাই। চবৰে কিছুমান ৰুল ৰেগুলেশ্যন থাকে, চবৰে থাকে। আজি মই কিবা এটা কৰিছোঁ, সেইটো মোৰ পাৰ্চনেল কথা, মই ক'ব পাৰিছোঁ কৰিছোঁ, কিন্তু কোনোবাই পৰা নাই, সেইটো সিহঁতৰ নিজৰ ব্যক্তিগত কথা। কিন্তু সকলো কথাতে যেতিয়া মান মাতিবলৈ আহে কোনোবাই, তেনেকুৱা কিছুমান কথাত শুনি বেয়া লাগে। আৰু এনেকৈ মোৰ মা দেউতাৰ আশীৰ্বাদ আৰু হাজবেণ্ডৰ অলপমান ছাপৰ্ট, সেইখিনিও মোৰ কাৰণে বহুত বেছি। তাতকৈ বেলেগ মানুহৰ পৰা বহুত কিবা পাম বুলি আশা নকৰোঁ, কাৰণ কোনো মানুহে ওচৰৰ চুবুৰীয়াই হওক বা কোনোবাই মানে ভালকৈ ভাল ধৰণে আগবাঢ়ি যাওক সেইটো কেতিয়াও নিবিচাৰে। আৰু যেতিয়া আপুনি ভাল কাম এটা কৰিব তেতিয়াও মানুহৰ চকু, আৰু যদি বেয়া কাম এটা কৰে তেতিয়াতো কথাই নাই, বেয়া কাম এটা কৰিলে বদনামেৰে গোটেই মানে ভৰি পৰে, আৰু সেইবিলাকতো ক'বই নোৱাৰি। আচলতে গাঁও অঞ্চলতে ইমান বেছি ইমান এনেকুৱাবিলাক বেছি মানে বদনাম গাই ফুৰা, মানে চহৰ অঞ্চলতো আছে সেইবিলাক নাজানো। তথাপিও দুজনে আগবাঢ়িছোঁ, এনেকৈ হাজবেণ্ডৰ বহুতখিনি ছাপৰ্ট পাইছোঁ, সেইটো কাৰণে ধৰক এনেকৈ মই ভিডিঅ'খিনি দিব পাৰিছোঁ। আপোনালোকে মই মোৰ কথাবিলাক শ্বেয়াৰ কৰিছোঁ, আপোনালোকৰ ভাল পায় নে বেয়া পাইছে সেইবিলাক নাজানো বাৰু। সকলোৱে ভাল পোৱা আৰু ভাল পোৱা বেয়া লগা সেইখিনি সকলোৱে পৃথক পৃথক। আৰু মই মোৰ কথাখিনি শ্বেয়াৰ কৰিছোঁ, এনেকৈ শ্বেয়াৰ কৰি সঁচাকৈ সুখী অনুভৱ কৰিছোঁ। চাওক কিমান দুখ, জীৱনত কিমান দুখ পাৰ কৰি গ'লোঁ, এনেকৈ পাৰ কৰি কৰি আজি এইখিনি পৰ্যায় পাইছোঁহি আহি। তাৰ পাছতো মানুহৰ বহুত কথা শুনিব লগা হৈছে, কিন্তু যেতিয়া আমি নাখাই নবাই আছিলোঁ, দুয়োটাই কান্দি থাকিব লগা হয় ৰাতি, তেতিয়া আমাৰ ছোৱালীজনী বাৰু আমাৰ মাজলৈ অহা নাছিলে। সেই সময়খিনিত আমাক জানো কোনোবাই সুধিছিলে তহঁতি খাইছনে নাই, শুইছনে নাই, সেই সময়ত কাৰো সঁহাৰি নাছিলে। সেই কৰে কিন্তু বহুত বেছি দুখ লাগি যায় আজি সেইবিলাক শুনিলে। নামকৰ ভনীকে মানে ব্লগ বনাই বহুত পইচা পায় এনেকুৱা, আচলতে সেইবোৰ মানুহৰ ভুল ধাৰণা। ব্লগ বনালে বুলি ইউটিউবত দিলে বুলিয়ে জানো মানুহে পইচা পায় নাপায়,
আজিলৈকে পইচা কেনেকৈ পায় কি সেইবিলাক একো জনাই নাই, মাত্ৰ ভিডিঅ'টো দিব লাগে দিওঁ। আৰু যদি ভাল পায় চাই, মানে ধৰক আপোনালোকৰ ওপৰতে কথা, আপোনালোকে ভিডিঅ'টো চাব নাচাব তাৰ ওপৰতে ডিপেণ্ড কৰে। এইটো আমাৰ ফিচাৰী আৰু হাজবেণ্ডে মাছ ধৰিয়ে আহিলে, মাছ ধৰি আনিছে। এইফালে যোন বৰ ডাঙৰ যোন হেৰি দিছোঁ, এইফালে কেইটা মাছ ধৰি আনিছে, মানে এইকেইটা খালী ঘৰতে জীয়া মানে পুখুৰীতে। জলদি মেলা